দৈনিক টাইম দৰ্শকলৈ এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ। টুকটুকিৰ বৰি বজাৰত ভয়ংকৰ অগ্নিকাণ্ড, 3খনকৈ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হয় জুইত, প্ৰায় 20 লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হয় অগ্নিকাণ্ডৰ ফলত। কোভিড প্ৰটকলৰ ফলত চৰকাৰী নিয়মমতে দোকানীসকলে নিজ নিজ দোকান বন্ধ কৰি ঘৰলৈ যোৱাৰ পিছত নিশা 9 বজাত সংঘটিত হয় এই অগ্নিকাণ্ড। এই অগ্নিকাণ্ডৰ ফলত এখন কাপোৰৰ দোকান, এখন গেলামালৰ দোকান, এখন হোটেল সম্পূৰ্ণৰূপে ভস্মীভূত হয়। ইন্তাজ আলী, মুজাম্মিল হক, ফজৰ আলী এই 3গৰাকী দোকানৰ স্বত্বাধিকাৰী বুলি জানিব পৰা গৈছে। অৱশেষত স্থানীয় প্ৰশাসন তথা অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় যদিও দোকানকেইখন সম্পূৰ্ণৰূপে জুইত জাহ যায়। অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ এতিয়াও জানিব পৰা হোৱা নাই যদিও একাংশৰ মতে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হৈ এই অগ্নিকাণ্ড বুলি ধাৰণা কৰা হৈছে। কেইটা দোকানত জুই লাগিছিল? তিনিটা ৰুম। কোনো নাছিল দোকানত? মানুহ নাছিলে। কি কি দোকান আছিলে? এটা দৰ্জী কাপোৰ দোকান আছিলে আৰু গেলামাল দোকান, চাহ বুটাল এটা। সম্পূৰ্ণৰূপে জ্বলি গ'ল? সম্পূৰ্ণভাৱে জ্বলি গ'ল। ইয়াত কেইখনমান দোকান, তিনিটা ৰুম খুলিছে। কিহৰ দোকান আছিলে? এই কাপোৰ দোকান আছিল আৰু এটা গেলামাল দোকান আৰু এটা চাহ বুটাল। আৰু এটা চাহ বুটাল কিহৰ কাৰণে জুই লাগিছে বুলি আপোনালোকে নাজানো? কেনেকৈ জ্বলিলে? শ্বৰ্ট চাৰ্কিট হ'ব পাৰে ন? অঁ, কাৰেণ্টৰ পৰা। অঁ, কেইটা অনুমান কেইটা বজাত লাগিছে? ঢিঙৰ পৰা সাইফুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইম।